Moin, Gemmung, du. আৰু এয়া ৰাতিপুৱাৰ মুখখন ধুৰিলো। গা ধুলো, গা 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 গাটো ধুলো। আৰু এতিয়া ৰাতিপুৱা সোনকালে উঠি আজি গা পা ধুই পুৰা ৰেডি হৈ ল'লো, ফ্ৰেছ হৈ ল'লো, কামত যাব লাগিব। আৰু পুৰা ফ্ৰেছ হৈ ল'লো, গা পা ধুই কামত যাব লাগিব। হেল্ল' ফ্ৰেণ্ড, ৱেলকাম বেক টু মাই ইউটিউব চেনেল ৰূপম ডেকা। আৰু এতিয়া তাড়াতাড়ি ভাত খাওঁ, যাই কামত যাব লাগিব। চ' ভিডিঅ'টো চাই থাকিব শেষলৈ। মাছৰ জোল আৰু ভাত, মাছৰ জোল আৰু ভাত। আৰু এতিয়া যাব ওলাইছোঁ, যাওঁ। আৰু এইখন লৈছোঁ, এইখন মেইন, এইখন ল'বাই লাগিব। আৰু ইয়াৰ চাইকেল আৰু যেনেকুৱা মটো ব্লগ সেনেকুৱা চাইকেল ব্লগৰ এতিয়া লগ পাম। এখন চাইকেল তো চেলো, এখন মাৰি ল'ব লাগিব নে কি? এইফালে আহি আছোঁ, পিছফালে এইবিলাক, এইটো মেইন ৰোড, পিছফালে তেজপুৰ যায়, এইফালে আগফালে গুৱাহাটী লাইন, গুৱাহাটী যায়। এইফালে এইটো বিষ্ণু মন্দিৰ, জয় বিষ্ণু কৃষ্ণ। তো বৰ্তমান এনেকৈ গৈ আছোঁ, আৰু এনেকৈ এটা মানে লং ৰাইড কৰিব এটা বিৰাট ইচ্ছা আছিল। আৰু এয়া ফুলৰ গাড়ী, ফুলৰ গাড়ী, আৰু গৈ আছোঁ বৰ্তমান। আৰু ইফালে এই ঘৰটো মোৰ মানে বিৰাট পচন্দ আৰু, এইটো ৰাস্তাৰে আহিলে সদায় চাওঁ এই ঘৰটো, কিবা এটা ভাল লাগে মানে, ঘৰটো মজা, তাৰমানে মজা ঘৰ। আৰু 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 ইফালে ছাইডত এয়া মঙলৈ চিভিল হস্পিটেল, এইফালে ছাইডত আছে। আৰু আৰু এইখন মঙলৈ হায়াৰ ছেকেণ্ডেৰী ফিল্ড, স্কুল, এইখন স্কুলৰ ফিল্ড। আৰু ইফালে এইখন গেট। জাল কেনেকৈ দাম, জালৰ দাম কিমান? আৰু এইখন দলং, আৰু ইফালে এইটো মঙলৈ নদী, আৰু এইটো এইজন মানে বৰশী বাই আছে, বৰশী। আৰু লেচু লেচু লেচু। আৰু এয়া পাই গেলো ফেবাৰ ঘাট, কাম কৰা ঠাই পালো আহি। আৰু এয়া দুপৰীয়াৰ খানা, এয়া বিলাহী, আৰু এয়া পনীৰ চব্জি, দালি, আৰু এয়া ভাজি, আৰু এইটো জলকীয়া। চ' এতিয়া মস্তি কৰি খাম। আৰু এইফালে দুপৰীয়া তামাম বৰষুণ আৰম্ভ। আৰু এইখন চকীত বহি বঢ়িয়া লাগে, এইখন বহিছোঁ ৰ। চ' ভিডিঅ'টো এইখিনিয়ে আছিল, ভিডিঅ'টো এইখিনি আছিল। যদি চাই ভাল লাগিলে লাইক কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। চ' বাই বাই।